Hello everyone, welcome back to my channel MZ Vlog. Punor bar notun video tar hoite moi manojoti apnaloka sai ase MZ lifestyle vlog. Aro apnaloka jodi mor agor video ro sai ase tena ola gom paise ami Phalukjuri waterfall ga pa dhui dhui ka aisu aro ei phala sap pispala e bilak amar gari aro ei gari loi etia jaboloke olaisu ami eta kot jam amar guide ase Bikash bhai aro Bikash bhai amar ei Kazirangat ghurai ase eta bhai kobo ami kot jam bhai ami kot jam ko ami Karbi Anglong ot jam Karbi Anglong তাত কারবি গাও আৰু কারবি গাও মানে কারবি মানু থাকে মানে আচ্ছা তাত কি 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 আছে তাত তে ধুনিয়া নেচার আছে নেচার কি আৰু আমাক কিটো লাগে আচ্ছা নেচার লাগে নেচার তো বলক আমি ভিডিওটো আপোনালোক দেখাম এফালৰে মোটামুটি আমি 2 3 কিলোমিটাৰ মান ৰাস্তা আউতে মানে অফৰোডিং কৰি আহিছো আৰু এই অফৰোডিং খিনি আপোনালোক এতিয়া ভিডিওৰ জৰিয়তে ধুনিয়াকে দেখাবলৈ চেষ্টা কৰিম তো বলক ভিডিওটো এনজয় কৰক খৰাৰ মাৰে খৰাৰ মাৰে আৰু দাপা চল ভাই ধুনিয়া ঠাইত মানে কাজিরঙার পৰা আমি জি ঠাইত আছিল তাৰ পৰা আৰু অলপমান ভিতৰুৱা ঠাইত আমি সোমাই আহিছো আৰু এইফালে এখন হৈছে এখন কারবি গাঁও না ভাই কারবি গাঁও আৰু ইয়াতে চাওক এইফালে খেতি চেতি কৰিছে পাহাৰিয়া ইয়াৰে স্থানীয় লোকে তাত তামোল চামোলৰ বাগান আছে আৰু এইফালে চাওক এটো হৈছে কি হাউচ কি হাউচটো কি কাৰণে বনাইছে ভাই এটা নিজে পার্সোনালি প্ৰপাৰ্টি মানে নিজে বনাই লৈছে ৰাতি নাইট কেম্পিং কৰিব কাৰণে আচ্ছা হাতি চাতি আহে ইয়াৰে বনৰিয়া হাতি চাতি আহে খেতি কৰে না মানুহে আচ্ছা আচ্ছা আপোনালোকক দেখাই দিছো মই এইফালে হৈছে এবিলাক তামোলৰ খেতি কৰিছে ইয়াতে আৰু এইফালে এটা টি হাউচ আছে এইফালে এটা টি হাউচ আছে এবিলাক সব টি হাউচ আৰু এইফালে এটা আছে এনেকুৱা ইয়াতে মানে হাতি চাতি আহি থাকে ৰাতি ইয়াৰ পৰা মানে পহৰা দিয়ে না ভাই হাতিবিলাক খেতি খেতি আচ্ছা আচ্ছা এইবিলাক সব পার্সোনাল মাটি আৰু তাৰ কাৰণে এইটো মানে ইয়াতে ইয়াৰ পৰা পহৰা দিয়ে আৰু এইবিলাক চাওক কাৰবি গাঁও এনেকে পাহাৰৰ মাজে মাজে এইবিলাক এখন এখন কারবি গাঁও কাজিরঙা এরিয়াতে আছে ভাই তো কাজিরঙা এরিয়াতে তো ইয়ারে নেচারটো খুব সুন্দর লাগিছে তো আৰু সব এই পিছফালে দেখা দিছো মই আপোনালোকে এই পাহাড় চাৰু ফালে পাহাড়ৰ মাজতে এতিয়া বৰ্তমান আছো এখিনি ঠাই একদম প্ৰপাৰ নামটো কি ভাই এটো আপোনাৰ কারবি আংলং কয় ডিস্ট্রিক্ট কারবি আংলং এখানে কারবি আংলং কয় না বাগৰি পুৰা বাগৰি মানে আমি যি ঠাইত আছিলো তাৰ পৰা আকৌ অলপমান ভিতৰলৈকে সোমাই আহিছো এইফালে এটা জুৰি আছে জুৰি না নিজৰা ভাই এইটো আচ্ছা আমি যিটো ৱাটাৰফলত আছিলো আৰু সেই ৱাটাৰফলটোৰ পৰাই মানে পানী আহি আছে তলত আৰু তাৰ কাৰণে জোতা জোতা খুলি লৈছো এতিয়া আকৌ আমি এই জুৰিটো পাৰ হৈ যাব লাগিব না ভাই হা পানী খাব পাৰি না ভাই এটা আচ্ছা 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 ঠিক আছে ঠিক আছে আৰু কাজিৰঙাৰ মানে ফিল মই আপোনালোকক কি বুজাম গাইছ একদম বুজাব নোৱাৰা অনুভূতি ইয়াতে মানে আহি এনেকুৱা এটা মাচিটিচ লাগে তো চাওক এয়া নিজৰা আমি হাৰাৰ মাৰে হাৰাৰ মাৰে জয় শ্ৰীৰাম আৰু গাড়ীবিলাক আমি বাইকবিলাক মানে এইফালে ৰাখি থৈ আহিছোঁ আৰু পাহাৰৰ ওপৰত ৰাখি থৈ আহিছোঁ আৰু এতিয়া আমি অলপমান মানে বেলেগ ঠাইত যাম
আমি মানে দিনটো বহুত ঘোরাঘুরি হল তো এতিয়া আমি আকো রুম লৈকে যাম নাকি রুম লৈকে যাম এতিয়া আকো রুমত গৈ আপোনালোকক আকো কত কি কৰো ধুনিয়াকে দেখাই যাবলৈ চেষ্টা কৰি আমাৰ এই বাইকৰ ওচৰ পাই গলো আহি আৰু এখন হৈছে মোৰ বাসন্তি আৰু এইফালে ভাইৰ এখনে মানে অলপমান প্ৰবলেম দিছে ইঞ্জিনটোৰ পৰা মানে চালেঞ্জৰ পৰা কোলা ধোঁৱা মাৰিছে নেকি ভাই বগা নেকি কি কি নরমাল তুমি টেনশন হয়েছে নাকি কিন্তু এখন গাড়িখনও কিন্তু মানবে লাগবে ইমানখিনি দূর যে আইসি আকো না রোস বড়িয়া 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 সাবা আকো রুমলৈকে যাবলে ওলাইছো না ভাই এটা আমি রুমত যাম আৰু বাগৰি ৰঞ্জত যাম এতিয়া বাগৰি ৰঞ্জত অলপমান চাই এম নেকি বোলা টিপ টপ কি কমত জুৰিত ধুনীয়াকে গা ধুই আছে গোটেই ভিডিঅ বিলাক ধুনীয়াকে এনজয় কৰি থাকক আমি আহি পাই গলো এফালে যিটো ৰাজহুৱা নামঘৰ আছিল আৰু ৰাজহুৱা নামঘৰ আগৰ ভিডিঅ যদি আপোনালোকে চাইছে তেনেহ'লে গম পাইছে ৰাজহুৱা নামঘৰটোৰ এইফালে ফিল্ড এখন আছে ফিল্ড মানে তেনেকুৱা গাড়ী থোৱা জেগা আছে তাত আমি গাড়ীখন ধুনীয়াকৈ ৰখিছিলোঁ আৰু গাড়ীখন থ'ব গৈছে আৰু এইফালে এইটো হৈছে মেইন ৰাস্তা আমি এতিয়া এই ৰাস্তাটো পাৰ হৈ মোটামুটি 2 কিলোমিটাৰ ভিতৰত সোমাব লাগিব তাতে আছে আমাৰ এলিফেণ্ট কেম্পবিলাক আৰু তাতে অলপ সময় আমি ৰেষ্ট ল'ম তাৰপিছত আমি আপোনালোকক লৈ যাম বাগৰি ৰেঞ্জ দেখুৱাবৰ কাৰণে বাগৰি ৰেঞ্জত যাম ভাই বাগৰি ৰেঞ্জত যাম হাৰ চাল ইধাৰ কিতনা টুৰিজিম আতা হৈ আমি ফাইনেলি পাই গলো আকৌ কেম্প এইফালে চাওক এইফালে হাতীবিলাকত চাফ চিকুণ কৰি আছে যতীন ভাইয়ে যতীন ভাই এইফালে যতীন ভাইয়ে এইটো হাতীটোৰ নামটো কি কাঞ্চি ইয়াৰ ৰাতিপুৱা লগ পোৱাটো আৰু আগৰ ভিডিঅ' চাইছা যদি হাতীটোক মই দেখাইছিলোঁ আগৰ ব্লগছটোত
আৰু অলপ লেতেৰা হৈছে ধুনিয়াকৈ চাফ চিকুণ গা ধুৱা নাই নেকি ভাই গা ধুৱা নাই কত ধুৱাবলৈ যাবি গা আচ্ছা আচ্ছা আজি নুধুৱাই আৰু এইফালে চাম এইফালে এটা হাতী আছে আৰু এইফালে আছে সেইফালে দুটা এটা আৰু এইফালে এটা দুটা আকৌ এইফালে আছে এইবিলাক সব ইয়াতে এইখিনি জেগাত মোটামুটি কেইটামান আছে যদি ভাই এলিফেন সিজন হৈ গ'ল হাতী বোলে হাতীবিলাকৰ যোন মালিক আছে এই মালিকৰ ঘৰত আজিবিলাক থাকে এইবিলাক চব পাইভেট হাতী না পাইভেট হাতী এইবিলাক দিল্লীৰ মালিক এইটো কি ক'বে আচৰিত আৰু এই হাতী চলাই আছে ঝান্সীৰ মালিক মালিকৰ ঘৰ হৈছে দিল্লীত দিল্লীৰ পৰা চলাই আছে হাতী ইয়াতে আকৌ দিল্লী যাব নেকি আচ্ছা আচ্ছা ইয়াতে থাকিব কিমান বছৰ হৈছে আৰু এয়া এনেকুৱাই মোটামুটি ইয়াতে এতিয়া অকণমান আমি এই কেম্পটোতে ধুনীয়াকৈ অলপ ৰেষ্ট ল'ম ৰেষ্ট লোৱাৰ পিছত আকৌ ভিডিঅ' আমি আপোনালোকলৈকে কণ্টিনিউ কৰিম এতিয়া মানে অলপমান এডভেঞ্চাৰ ষ্টিক কৰি আহিছোঁ গাইজ অলপমান ভাগৰ ভাগৰ ফিল এটা হৈছে তো অলপ ৰেষ্ট নল'লে মানে জোচটো নাহিব তো অলপমান ধুনীয়াকৈ ৰেষ্ট লৈ আকৌ আপোনালোকক লগ পাই আছোঁ অলপমান কেম্পত ধুনীয়াকৈ শুই দিলোঁ অলপমান শুই দিয়াত মানে ভাগৰত গেছ এনেকুৱা এটা টোপনি আহিছে জাষ্ট নাও সাৰ পাইছোঁ আৰু অলপমান সাৰ পায়ে ফ্ৰেছ হৈ লৈছোঁ আৰু এতিয়া হৈছে 5:30 মানে আৰু ইয়াতে অলপ অলপ গধূলি হৈ আহিছে আৰু এতিয়া আমি ভাবিছোঁ অলপমান আপোনালোকক বাগৰি ৰেঞ্জটো দেখাই আহিম আৰু এইফালে চাওক দেৱপ্পা আৰু দেৱপ্পা বাগৰি ৰেঞ্জলৈকে গৈ আছে এলিফেণ্টৰ লগত আৰু এতিয়া আমি অলপমান তাত যাম ভাই বঢ়িয়া লাগছে তোমাৰ হাতীটো তুমি চলোৱা হাতীটো কি ধন ধন এইটো দঁতাল হাতীটো আৰু এইটো ধন আমাৰ ভায়ে চলাই বঢ়িয়া বঢ়িয়া আৰু এইফালে এইটো দন্তাল নমস্তে নমস্তে দে নমস্তে দে অ ভাই কেনেকুৱা নমস্তে চাবাজ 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 ধন ধন এবাৰ চাউণ্ড দিবা দেচোন দোষ চাউণ্ড দিবা দেচোন এবাৰ নমস্তে দে নমস্তে দে ধন নমস্তে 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 এইফালে চাওক এইফালে এটা হাতী এইটো ধন আৰু এইফালে এইটো হাতীৰ নাম কি জোনদা কাঞ্চি আৰু এইফালে এটা আছে এইটো কি আহি থাকাটো সোণতৰা আৰু এইফালে এটা আছে সেইটোৰ নাম কি যোনটা আগত থকাটো আচ্ছা মানিক আৰু আমাৰ সেইফালৰ যে হাতী এটা আছিল লক্ষী আৰু হেৰি তৰা ক'ত আছে আচ্ছা আচ্ছা এইফালে আছে একবাৰ আমাৰ ওচৰৰে এটা হাতী আছে ইয়াতে জয়তৰা আৰু জয়তৰাৰ ওচৰলৈ অলপমান যাব চেষ্টা কৰিম অলপমান জয়তৰা মানে দূৰত আছে ইয়াৰ পৰা অলপমান দূৰত ত' যদি আমি বাগৰি ৰেঞ্জলৈকে যাই থকা অৱস্থাত দেখা পাওঁ আপোনালোকক ধুনীয়াকৈ দেখা পাবলৈ চেষ্টা কৰিম আচ্ছা আচ্ছা এতিয়া আকৌ সেইফালে কলগছত দিব তো আমিও অলপমান বাগৰি ৰেঞ্জত যাব নেকি দাদা বাগৰি ৰেঞ্জৰ পৰা আহোঁ বোলক অলপমান চাই আহিম নেকি সিহঁতো নতুনকৈ আহিছে না চাচা কেনেকুৱা লাগিছে আহি ইয়াতে ভাল না ফিলিংছ ফিলিংছ আৰু এইফালে মোটামুটি ইয়াৰ পৰা 2 কিলোমিটাৰমান এৰিয়া আছে আৰু তাৰপিছতে আমি বাগৰি ৰেঞ্জটো আপোনালোকক অলপমান দেখাম এইবিলাক কল ইয়াতে জমা হৈ আছে আৰু এই হাতীবিলাকে এই কলবিলাক মানে যি ঠাইত থাকিব তালৈকে মানে লৈ গৈ আছে আৰু এইফালে লাষ্ট এডাল আছে চাঞ্চি চাঞ্চি হাতীজনীৰ ঐ দেৱপ্পা মানে দেৱপ্পা এই হাতীটোৰ ওপৰত আছে এতিয়া তাক মাতি আছোঁ বোলে ৰেঞ্জৰ ফালে যাওঁ আৰু এই কলডাল থোৱাৰ পিছতে সিয়াক নমাই দিব ঐ নাম ইয়াতে নামি দি চাঞ্চি নমস্তে নমস্তে নমস্তে
Kenapa lagi feelings? Halo. Super na? Kami di sini dah stabil ya. Ah, jadi kami man. Eh, file bagoi dan jual lagi agama. Nah, jumpa. Belok. Kamu satu di dia. Aduh, eh, file sah. Kau bilang shop. Elephant camp. Ya, teh. Kintu, amar camp tu allop man dulu. Eh, tak ada setar pula. Kami itu ya ahi. Eh, kini besi ahi. Aduh, itu kami bagoi dan jual lagi agama. Eh, file apunaloka jikhon dolong dekhi sa, hei dolong khono re mane poijotok bilak ahi, ifale re yate rokhi bagoi ranjor rokhi, hei dolong khono re ifale obharnot probah kore aru jibojontu swarho baikho hoy. Ifale sa aru eta elephant kamor pora ahi ase, enake mane jot tot elephant bilak mane dekhiye babo ebilak sob private elephant yate ahajba soliye thake mane forest ranjor pora. Ifale difolio noir jetia pani bari ei area bilakot uthe tetia mane ei bilak sa bhot ase, ei bilak বন বিভাগে এবিলাক ভুতৰে মানে জীৱজন্তুৰ অনুসন্ধান চলা এফালে কুবাৰ কিবা প্ৰবলেমত পৰিছে নেকি তো এতিয়া ইয়াৰ পৰা বেছি দূৰ নাই এতিয়া আমি বাগৰি ফৰেষ্ট ৰেঞ্জ পাই যাম ইয়াতে টোটাল চাৰিটা ৰেঞ্জ আছে এটা আছে বাগৰি ফৰেষ্ট ৰেঞ্জ আৰু এটা কহৰা ফৰেষ্ট ৰেঞ্জ আৰু এটা আছে বুঢ়াপাহাৰ ফৰেষ্ট ৰেঞ্জ আৰু এটা কি আছিল মই নামটো পাহৰি গলো ঐ জুন্দা আৰু এটা কি আছিল হেৰি ফৰেষ্ট ৰেঞ্জ এটা ইয়াৰে এটা এটা বাগৰি এটা কহৰা এটা বুঢ়া পাহাৰ আৰু এটা হা বোকাহাত আৰু এইফালে চাওক এয়া হৈছে বাগৰি ফৰেষ্ট ৰেঞ্জ ইয়াতে আপোনাৰ টিকেট চিকেট কাটি এই ৰাস্তাটোৰে টুৰিষ্টক এনেকৈ মানে এইটো হৈছে ডিফলু নদী আৰু ডিফলু নদীৰ মানে আগৰ ভিডিঅ'ত মই আপোনালোকক দেখাইছিলোঁ এই ডিফলু নৈৰ দলংখন দূৰৰ পৰা কিন্তু এই ডিফলু নৈৰ দলঙেৰে গৈ মানে সেইফালে যোৱা এতিয়া এলাও নাই মানে এতিয়া গধূলি হৈছে চ' তাৰ পৰা মানে এনিমেলছ এইফালে আহি যাব পৰাটো আৰু অলপমান বিপদজনক পৰিস্থিতিৰ সৃষ্টি কৰি দিব পৰা তাৰ কাৰণে এতিয়া মানে সেইফালে যোৱাৰ এলাও নাই তো অলপমান মই এনেই গৈ এইখিনিলৈকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ মানে দলঙৰ সিটো পাৰে গেট বন্ধ আছে আৰু এতিয়া এয়ে হৈছে ডিফলু নদী আৰু ডিফলু নদীৰ ওপৰৰে এখন ধুনীয়াকৈ দলং টুৰিষ্টে মানে এই গোটেই কাজিৰঙা নেশ্যনেল অভয়াৰণ্য এইফালে গৈ জীৱ জন্তু প্ৰত্যক্ষ কৰিব পাৰে আৰু এইফালে যি আগৰ ফালে দেখিছে এই বম হাবিটো এয়ে হৈছে আমাৰ কাজিৰঙা নেশ্যনেল পাৰ্ক এইফালে এতিয়া আমি ডিফলু নদীৰ ওপৰত ধুনীয়াকৈ আছোঁ ইয়াৰ পৰা মানে আগলৈকে যাব নিদিয়ে মানে এতিয়া যিহেতু অলপমান বিপদ হৈ যাব পাৰে তাৰ কাৰণে তাৰলৈকে আৰু যাবলৈ চেষ্টাও নকৰোঁ এই গধূলি সময়ত মানে আৰু এই ভিডিঅ'টো মানে এইখিনিৰ পৰা শেষ কৰি দিছোঁ যিহেতু মানে এতিয়া ৰাতি হৈ গ'ল আৰু ভিডিঅ' বনোৱাৰ পৰিৱেশ নাই থ' চ' আকৌ কালি নতুন ভিডিঅ' এটাত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই এম জে ব্লকাৰ আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে ধুনীয়াকৈ লাইক এটা কৰি দিয়ক আৰু মোৰ চেনেলত যদি নতুনকৈ ভিডিঅ' চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব বটনটো দবাই দিব পাৰে টিল দেন টাটা বাই বাই জয় আই অসম